প্রথমতে প্রভু কৃষ্ণ করু নমস্কার দ্বিতীয়তে শংকৰ গুৰু আৰু ভক্ত আমি হবে ধীরে তুলিল রামায়ণর ওকে আমি হবে গরিব নাম ধৰ্মী ৰাইজ ৰজা দশৰথৰ পুত্ৰ আছিল ৰাম লক্ষ্মণ ভৰত শত্ৰুঘ্ন ৰামৰ পুত্ৰ আছিল লৱ আৰু সেই ৰঘুবংশ কেনেকৈ ধ্বংস হ'ল শুনা দিয়া সর্বপুরে সেনাপতি হৈ
বহি গেলা
সকলোৱে চাবলৈ ওলাই হঠাতে ব্যাঘ্ৰ এক ৰাজকুমাৰী কেৰি হবে হিৰাইলৰ
কলা আই রাজকুমারী তুমি যিহেতু নিজে দৰা পছন্দ কৰিছা তাত মোৰ ক'ব লগা একোৱেই নাই দিনবাৰ চাই বিয়াৰ আৰু আমাক বিয়ালৈ নিমন্ত্ৰণ দিছি গতিকে বিয়া খাব যাবি নে যাবি তোমালোকো যাবি নে যাবি তোমালোকে যাবি নে তোমালোকো যাবি তেনেহলে আহি থাকা তেনেহলে বহিয়া লওঁ দে খাই লৈ সকলোৱে
লাগবো কিনিমে ভাইয়া আজিকালি ওলা বিয়াৰ গীত গিলা পাৰি নে নতুনকে হৈছে নহয় বিয়াৰ গীত গিলা ভাল লাগে না আমাৰ ঘৰত জীয়াকে সদায় গাই থাকে সেইটো গান পুৱাই পুৱাই পুৱা জানা এইটো বিয়াৰ গীত নহয় কি দিবা লাগিব বেলেগ দিবা লাগবো এইটো বিয়াৰ গীত নহয় হয় নেকি ধৰা পাৰা দিবা লাগিব আকাশত তোলাইছে আকাশী তৰা বিচার করে চলে দোষ কৰিলে খাপ খাপে আজিৰ সমাজত অথনিবোৰে
দাদা মোৰ তোমাৰ কথা শুনি কিয় জানা দাদা ৰজা হৈ অন্ধবিশ্বাস আৰু দাদা পুৰুষ প্ৰকৃতি হ'ল এই দুটা মানুহবোৰে ভগাই কথা শুনি কুকাৰ অহিতাবদে কান্দি কান্দি ঘৰৰ মনত আছে নহয় দাদা সৰুৰ পৰাই আমি দুই একেলগে ডাঙৰ দীঘল হলো কিন্তু দাদা কিমান মৰম আছে মোৰ বাবে তোমাৰ মই আজিহে দাদা তোমাৰ কথা মতে মই বনবাসলৈ যাম কিন্তু মনত ৰাখিবা দাদা এদিন মোৰ কাৰণে তুমি কান্দিব লাগিব দাদা এদিন মোৰ কাৰণে তুমি কান্দিব লাগিব দাদা নিশ্চয় জানিবা গোলাপিয়া আমি বনবাসলৈ যাওঁ Dai ku
অনিজৰ আৰু খাই লৈ দুয়োজনে বনবাসৰ কালতে অচিন ৰোগত তুষৰ শৰীৰ হৈৰা কেকাই থাকে কুখে বনৰ মাজত লগত পৰি থাকে বল শক্তি নোহোৱা হ'ল মুখৰ শৰীৰ তুমি পাৰা যদি কিবা অলপ মোক খাবলৈ দিয়া কিবা খাব দিয়া বুলি হলে দিয়া না পানী খাবলৈ দিলা বৰ ভাল কাম কৰিলা প্ৰিয়া বৰ ভাল কাম কৰিলা আৰু মই বেছি সময় জীয়াই নাথাকিম প্ৰিয়া আৰু মই বেছি সময় জীয়াই নাথাকিম প্ৰিয়া মৃত্যুৰ আগমুহূৰ্তত তোমাক দুটিমান কথা কৈ থৈ যাওঁ প্ৰিয়া তোমাক দুটিমান কথা কৈ থৈ যাওঁ প্ৰিয়া মোৰ মৃত্যু দিনা
বনবাসলৈ যাম বুলি কৰিলো আজিৰ পৰা মই খোৱা লোৱা সমূলি বাদ দিলো কম দিনৰ ভিতৰতে তোমাৰ ওচৰলৈ যাম বুলি প্ৰতিজ্ঞা খোৱা লোৱা কাদম্বৰীৰ সকলোৱে দিলা বনবাসৰ কালতে দুইজনৰে মৃত্যু হল আৰু আনফালে লপ্ৰজাই মনে মনে ভাবে কিবা যেন নহলে মানুহে মোক কব সম্পত্তি লগতে ভাতৃক বনবাসলৈ পঠাইছে সেই কলংকময় মোচন কৰিবই লাগিব ভাই সেই কলংকময় মোচন কৰিবই লাগিব এই বুলি বনৰ মাজে প্ৰৱেশ কৰি